Hello my dear friends, welcome to my YouTube channel Learn with Nitashree. As a video tip, apnalukor karone akha bisarisu akhomor bikhoy ketamon oti guruttopurno prashno uttor ene dhoroner prashno uttor agontuk khomoy ji 2000 vacancy babe sarkari chakori pot mukoli hobo tar karone select kori ei prashno uttor kita loi aha hoise gotike akha koru video ti apnaluke bhal babo aro video ti monojogire prothomor pura hekho loge sabo gotike bolok polom nokori ami video ti arambho koru prothom question tu hol dibrugor bishwabidyaloy Ketia protesta hoisel. Your answer hole 1965. Honoska Pokostisona Dibrugor Bishovidiale, protesta hoisel. Ohom Medical College, Ketia protesta hoisel. Ohom Medical College protesta hoisel, 1947. Honoska Hatsolisonot, protesta hoisel. Cotton College, Ketia protesta hoisel. Cotton College protesta hoisel. Honoska Exonot, Honoska Exonot, Cotton College protesta hoisel. অসমৰ প্ৰথম ব্যক্তিগত মহাবিদ্যালয়খনৰ নাম কি অসমৰ প্ৰথম ব্যক্তিগত মহাবিদ্যালয়খনৰ নাম হল জেবি কলেজ যিখন কলেজ জুৰহাটত আছে অসমৰ হোৱালকুছি কিহৰ বাবে বিখ্যাত অসমৰ হোৱালকুছি পাট মুগাৰ বাবে বিখ্যাত অসমৰ প্ৰথম কোট তেলৰ ভাণ্ডাৰ পোৱা গৈছিল অসমৰ প্ৰথম তেলৰ ভাণ্ডাৰ পোৱা গৈছিল ডিগবৈ জাতিংগা অসমৰ কোনখন জিলাৰ অন্তৰ্গত জাতিংগা অসমৰ উত্তৰকাছাৰ জিলাৰ অন্তৰ্গত অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যান সোণালী বান্দৰৰ বাবে বিখ্যাত মানাহ ৰাষ্ট্ৰীয় উদ্যান সোণালী বান্দৰৰ বাবে বিখ্যাত টিলিঙা মন্দিৰ কোনখন জিলাত অৱস্থিত টিলিঙা মন্দিৰ ডিব্ৰুগড় জিলাত সৰি তিনিচুকীয়া জিলাত অৱস্থিত অসমৰ কোনখন ঠাই কাঁহ শিল্পৰ বাবে বিখ্যাত হাজোৰ হৰ্থেবাৰী শিল্পৰ বাবে বিখ্যাত কামাখ্যা মন্দিৰ কোন জিলাত অৱস্থিত কামাখ্যা মন্দিৰ কামৰূপ জিলাত অৱস্থিত ধুদৰ আলি কোনে নিৰ্মাণ কৰিছিল ধুদৰ আলি নিৰ্মাণ কৰিছিল গদাধৰ সিংহই গদাধৰ সিংহ ইয়াত প্ৰিণ্টিং মিষ্টেক হৈছে তাৰ কাৰণে চৰি গদাধৰ সিংহ অসমৰ স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদ কোন আছিল অসমৰ স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদ আছিল পিয়লি ফুকন ইয়লি ফুকন অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী হ'ল সৈয়দা আনোৱাৰা টাইমৰ মৃত্যুঞ্জয় গ্ৰন্থখন কোনে লিখিছিল মৃত্যুঞ্জয় গ্ৰন্থখন লিখিছিল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই অসমৰ কোনখন চহৰক চাহৰ চহৰ বোলা হয় ডিব্ৰুগড় চহৰক চাহৰ চহৰ বোলা হয় সৈয়দ আব্দুল মালিকৰ প্ৰথম উপন্যাসখনৰ নাম কি অসমীয়া চলচ্চিত্ৰ বান্ধোনৰ পৰিচালক কোন আছিল অসমীয়া চলচ্চিত্ৰ বান্ধোনৰ পৰিচালক হ'ল জাহ্নু বৰুৱা জাহ্নু বৰুৱা ভূপেন হাজৰিকাদেৱে সংগীত পৰিচালনা কৰা প্ৰথমখন চলচ্চিত্ৰৰ নাম কি আছিল চলচ্চিত্ৰখনৰ নাম আছিল হতী বেউলা দীপক শৰ্মা কোনটো বাদ্যযন্ত্ৰৰ বাবে বিখ্যাত দীপক শৰ্মা বাঁহী বাদনৰ বাবে বিখ্যাত দীপক শৰ্মাই বাঁহী বজাইছিল তো ডিয়াৰ ফ্ৰেণ্ডছ এয়া আছিল আমাৰ আজিৰ কুৱেশ্যন আনচাৰ ভৱিষ্যতে এনেধৰণৰ কুৱেশ্যন আনচাৰবোৰ পাই থাকিবৰ কাৰণে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে থকা বেল আইকনটিও প্ৰেছ কৰি থ'ব যদি ভিডিঅ'টি ভাল লাগিল তেতিয়াহ'লে আপোনালোকৰ বন্ধুবৰ্গৰ ওচৰতো শ্বেয়াৰ কৰি দিব ধন্যবাদ